ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যেতিয়া অসমৰ মুখ্যমন্ত্ৰী হৈছিলে তেতিয়া আমি নেভাবিলেও অসমৰ কিছু সংখ্যক জনসাধাৰণে ভাবিছিলে যে এইবাৰ এজন দক্ষ মুখ্যমন্ত্ৰী হৈছে আৰু অসমৰ প্ৰায়বোৰ সমস্যা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দিনত সমাধান হ'ব। নিৰ্বাচনৰ সময়ত তেওঁ এনে এক ধাৰণা দিব বিচাৰিছিলে যে তেওঁ মুখ্যমন্ত্ৰী হ'লেই অসমৰ সকলো সমস্যাৰ সমাধান হৈ যাব। আৰু যাৰ পিছত আমি দেখা পালোঁ যে যোৱা দুটা বছৰে তেওঁৰ চৰকাৰখনে অসমৰ জনসাধাৰণৰ কাৰণে একোৱেই নকৰিলে। তেওঁৰ চৰকাৰখন বাকী আৰু ফাঁকিত চলি আছে আৰু অসমৰ ইতিহাসত যদি সকলোতকৈ মিথ্যাচাৰী মুখ্যমন্ত্ৰী হিচাপে কোনোবাই অভিলেখ গঢ়িছে তেতিয়াহ'লে সেই মুখ্যমন্ত্ৰীজনৰ নামেই হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুটা বছৰ পাৰ কৰাৰ পাছত তেওঁৰ শাসনত অসমৰ জনসাধাৰণে কি পালে, এজন ধৰুৱা মানুহক অসমৰ সমাজ জীৱনত কি ধৰণে ভাবা যায়, অৰ্থাৎ এজন ধৰুৱা মানুহৰ স্থান অসমৰ সমাজ জীৱনত কেনেকুৱা আপুনি নিজে কল্পনা কৰক। এই দুটা বছৰত মুখ্যমন্ত্ৰী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ধাৰ লৈ পেলাই তেওঁৰ চৰকাৰখন চলাই আছে। তেওঁ বিভিন্ন ধৰণৰ হিতাধিকাৰী আঁচনি ঘোষণা কৰিছে আৰু সেই হিতাধিকাৰী আঁচনিসমূহ চলাই নিবৰ কাৰণে প্ৰতি মাহে হাজাৰ হাজাৰ কোটি টকাৰ তেওঁ ধাৰ লৈছে। আৰু সেই ধাৰৰ বোজা কাৰ ওপৰত জাপি দিয়া হৈছে, সেই ধাৰৰ বোজা আপোনাৰ মোৰ দৰে সাধাৰণ অসমীয়া মানুহৰ ওপৰত জাপি দিয়া হৈছে। এই সময়ছোৱাত তেওঁ অসমৰ জাতীয় জীৱনৰ সমস্যাসমূহ সমাধানৰ কাৰণে কোনো দূৰদৰ্শী কাম হাতত লোৱা আমি দেখা নাপালোঁ। ছয় জনজাতিৰ জনজাতিকৰণেই হওক বা অসমৰ আন আন জাতীয় জীৱনৰ সমস্যাই হওক, এই সমস্যাসমূহ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বৰ শাসনত আৰু জটিলৰ পৰা জটিল হৈ পৰিলে। আলফাৰ লগত শান্তি আলোচনাই হওক বা আন আন উগ্ৰপন্থীৰ লগত বিভিন্ন ধৰণৰ আলোচনা প্ৰক্ৰিয়াটো যিধৰণে আগবাঢ়িব লাগিছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেইধৰণে আগবঢ়াই নিব নোৱাৰিলে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেৱল মাত্ৰ চমক সৃষ্টি কৰি দুটা বছৰে জনসাধাৰণক বিভ্ৰান্ত কৰি আহিছে। তেওঁ ডাঙৰ ডাঙৰ কথা কৈছে কিন্তু সেই কথাবিলাক যদি আমি বিশ্লেষণ কৰিবলৈ যাওঁ তেতিয়াহ'লে সেই তেওঁ কোৱা কথাবিলাকে বা তেওঁৰ ভাওনাৰ বচনবিলাকে অসমৰ জাতীয় জীৱনলৈ জাতীয় জীৱনৰ সমস্যা সমাধানলৈ একো অৱদান আগবঢ়াব পৰা নাই। মুখ্যমন্ত্ৰী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চূড়ান্তভাৱে ব্যৰ্থ হৈছে আৰু তেওঁৰ ব্যৰ্থতাৰ প্ৰমাণ হৈছে যে তেওঁ দিয়া কোনো এটা প্ৰতিশ্ৰুতিয়ে যোৱা দুটা বছৰত তেওঁ সম্পূৰ্ণৰূপে পৰিপূৰ্ণ কৰিব নোৱাৰিলে। উদাহৰণস্বৰূপে তেওঁ 1,00,000 শিক্ষিত নিবনুৱাক নিযুক্তি দিম বুলি কৈছিলে কিন্তু এতিয়া আমি দেখা পাইছোঁ যে 1,00,000টো দূৰৰ কথা, তেওঁ হয়তো 60-70,000 শিক্ষিত নিবনুৱাকো নিযুক্তি দিব নোৱাৰিব কাৰণ অভাৰলেপিঙৰ এটা সমস্যা হৈছে। আৰু এই ধৰণৰ কথা বতৰাই এটা কথা প্ৰমাণ কৰে যে মুখ্যমন্ত্ৰীজনৰ কোনো ছিৰিয়াছনেছ নাই। তেওঁ মাথো ভোটৰ অংকত কেৱলমাত্ৰ ভোট বেংক সৃষ্টিৰ বাবে ৰাজনীতি কৰিছে আৰু এই ধৰণৰ ৰাজনীতিয়ে তেওঁ কিন্তু ইতিহাসত এজন কলংকিত নায়কলৈ পৰ্যবেক্ষিত কৰিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজকে অসমৰ হত্যাকৰ্তা বিধাতা বুলি ভাবিলেও তেওঁ এটা কথা মনত ৰখা উচিত যে 5 বছৰ পিছত তেওঁ নিৰ্বাচনৰ মুখামুখি হ'ব আৰু এইবাৰ নিৰ্বাচনত তেওঁ কংগ্ৰেছক গালি পাৰি পেলাই তেওঁ নিৰ্বাচনত জয়লাভ কৰিব নোৱাৰিব। তেওঁ অসমৰ জনসাধাৰণে তেওঁক জবাবদিহি কৰিব যে তেওঁ নিজৰ শাসনকালত দুটা বছৰত তেওঁ অসমৰ জনসাধাৰণৰ কাৰণে কি কৰিলে আৰু এই দুটা বছৰত অসমৰ জনসাধাৰণৰ কাৰণে তেওঁ কাৰ্যত একো কৰিব পৰা নাই, কেৱল মাথো ভাষণবাজি, কেৱল মাথো চমক সৃষ্টি আৰু কেৱল মাথো মিথ্যাচাৰ, এয়াই তেওঁৰ সফলতা। আৰু এই কথাবিলাক অসমৰ জনসাধাৰণে চাই আছে, অসমৰ জনসাধাৰণে বুজি পোৱাও হৈছে আৰু সেইকাৰণেই মুখ্যমন্ত্ৰীজন আজিকালি হতাশগ্ৰস্ত হৈ পৰিছে আৰু হতাশগ্ৰস্ত হৈ পৰাৰ কাৰণে তেওঁ শৃংখল চলিহাৰ নিচিনা যিসকল জাতীয়তাবাদী নেতা আছে তেওঁলোকক বিভিন্ন ধৰণৰ ভুৱা গোচৰত গ্ৰেপ্তাৰ কৰি জেলত ভৰাই থ'ব বিচাৰিছে যাতে লোকসভা নিৰ্বাচনৰ সময়ত এই জাতীয়তাবাদী নেতাসকলে তেওঁৰ মুখা খুলি দিব নোৱাৰে। কিন্তু এটা কথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আপুনি যিমানেই ঢাক ঢোল নিপিটক কিয়, যিমানেই ফটা ঢোল নুকুবাওক কিয়, আপুনি দিল্লীৰ পৰা অমিত শ্বাহ নৰেন্দ্ৰ মোদীক মাতি আনি নিজকে যিধৰণেই প্ৰজেক্ট কৰিব নিবিচাৰে কিয়, অসমৰ জনসাধাৰণে কিন্তু আপোনাক লৈ যি আশা কৰিছিলে সেই আশা ইতিমধ্যে নিৰাশাত পৰিণত হৈছে। আপুনি অসমৰ জনসাধাৰণৰ কাৰণে একো কৰিব পৰা নাই আৰু সেই কথা ইতিমধ্যে প্ৰমাণিত হৈ গৈছে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপুনি যদি সঁচাকৈ ভাবিছে যে আপুনি এগৰাকী দূৰদৰ্শী ব্যক্তি, দক্ষ মুখ্যমন্ত্ৰী, তেতিয়াহ'লে সেই কথা কথাৰে নহয় কামেৰে আপুনি প্ৰমাণিত কৰক। দুটা বছৰ পাৰ কৰিছে আপুনি, আপোনালৈ আমাৰ শুভেচ্ছা আছে। আমি আশা কৰোঁ যে মুখ্যমন্ত্ৰী হিচাপে আপুনি অসমৰ জনসাধাৰণৰ পক্ষত থিয় হওক, অসমৰ জাতীয় জীৱনৰ সমস্যাসমূহ সমাধানৰ পক্ষত থিয় হওক, মিথ্যাচাৰ, প্ৰতিশ্ৰুতি আৰু প্ৰলোভনেৰে অসমৰ জনসাধাৰণক বিভ্ৰান্ত কৰি, অসমৰ জনসাধাৰণক ধৰ্মৰ নামত ভাগ ভাগ কৰি আপুনি ৰাজনীতি কৰি পেলাই অসমৰ উন্নতি কৰিব নোৱাৰে, অসমক প্ৰগতিৰ বাটেৰে আগবঢ়াই লৈ যাব নোৱাৰে। গতিকে আপোনাক এই কথাই আমি ক'ব বিচাৰিছোঁ যে সময় এতিয়াও আছে, আপোনাৰ হাতত 3টা বছৰ বাকী আছে, এই 3 বছৰত আপুনি ৰাইজৰ কাৰণে কাম কৰক, জনসাধাৰণৰ কাৰণে কাম কৰক। আপুনি নিজকে বহুত ডাঙৰ নেতা হিচাপে প্ৰজেক্ট কৰাৰ সলনি আপুনি সৰু সৰু মানুহবিলাকৰ কথা চিন্তা কৰক, যিবিলাক মানুহে দুবেলা দুসাঁজ খাবলৈ আজি
সংগ্রাম কৰিব লগা হৈছে। মূল্য বৃদ্ধিৰ সমস্যায় অসমৰ মধ্যবিত্ত বা সাধাৰণ মানুহক কুঙা কৰি পেলাইছে। আজি কৰ্মসংস্থাপনৰ অভাৱত অসমীয়া যুৱকে অসমৰ বাহিৰত গৈ পেলাই চকীদাৰ পিয়নৰ চাকৰি কৰিব লগা এটা পৰিস্থিতি পৰিৱেশৰ সৃষ্টি হৈছে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপুনি বাস্তৱতাক উপলব্ধি কৰক আৰু অসমৰ জনসাধাৰণৰ পক্ষত থিয় হওক। আপোনালৈ আমাৰ শুভেচ্ছা আছে। আপুনি 2 বছৰ পাৰ কৰিছে, আপুনি অহা 3 বছৰো আপুনি পাৰ কৰক। কিন্তু এটা কথা, বিৰোধী হিচাপে আমাৰ সমালোচনাৰ সন্মুখীন হ'বই লাগিব আৰু আমি আপোনাক সময়ে সময়ে জবাবদিহি